তো গাইজ, যিটো অফিচিয়েল ছঙৰ শ্বুটিঙৰ কাৰণে আমি আহিছোঁ, সেই গানটো লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু যিটো মানে বাইদেৱে গানটো গাইছে, সংগীতা বা এটা ইউটিউব চেনেল আছে সংগীতা ডেকা অফিচিয়েল বুলি, আৰু লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে গৈ চাব এবাৰ। কি বস্তু এইটো? লাল চাহ তোলো কৰাই লাল চাহ বনাইছে। লাল চাহ গাখীৰ চাহ কিয় নাই? গাখীৰ চাহ কিয় নাই? আমি লাল চাহ হয় নেকি? লাল চাহ স্বাস্থ্যৰ কাৰণে ভাল নে? মোক যদি কয় এক কাপ গাখীৰ দিছি, এক কাপ চাহ, এক কাপ গাখীৰ দিয়া চাহ দিছি, মই গাখীৰ দিয়া চাহ খাম, কিন্তু গাখীৰ নাখাওঁ। হা হয় নেকি? অঁ, ফাৰ্মৰ পৰা লৈ আহিব লৈ হয়। মই কিন্তু গাখীৰতকৈ গাখীৰ দিয়া চাহটো ভাল পাওঁ। মোক যদি কয় এক গিলাচ গাখীৰ দে আৰু এক গিলাচ গাখীৰ দিয়া চাহ দেই, মই গাখীৰ দিয়া চাহটো খাম, কিন্তু গাখীৰ নাখাওঁ। একদম গাখীৰ দিয়া চাহটো খেয়ে বাৰে। আৰু আমাৰ ইয়াত ৰাতিপুৱাৰ ব্ৰেকফাষ্ট নাচনীকেইটাই খাই লৈছে আগতে, তাৰপিছত শ্বুটিং হৈ যাব আৰু। তো গাইছ, আমি যিটো অফিচিয়েল গানৰ শ্বুটিঙলৈ আহিছোঁ, মানে সেই শ্বুটিংটোৰ এইটো মানে সম্পূৰ্ণ ব্লগ হ'ব, আৰু সেইটো নেক্সট ভিডিঅ'ত আহি আছে বিহাইণ্ড দ্য চিন। গোটেই গানটো বিহাইণ্ড দ্য চিনখিনি আপোনালোকক দেখাই আছোঁ এইটো ভিডিঅ'ত নহয়, নেক্সট ভিডিঅ'ত। এইটো ভিডিঅ'ত মানে কোনে ক'ত কি কৰিছে, খানা পিনা কেনেকুৱা কেনেকুৱা যোগাৰ হৈছে, আৰু কোনে কোনে এইবিলাক এক্টিং এক্টিং কৰিব চব আপোনালোকক দেখাই দিম নেক্সট ভিডিঅ'ত। গানটোৰ বিহাইণ্ড দ্য চিনখিনি আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই আছোঁ। তো আপোনালোকে ভিডিঅ'টো আপোনালোকে চাই থাকক, আৰু নেক্সট ভিডিঅ'ত গানটোৰ বিহাইণ্ড দ্য চিনখিনি দেখা হ'ব। গানত যেতিয়া আপলোড হয়, আপলোড হোৱাৰ পিছদিনা মই বিহাইণ্ড দ্য চিনৰ ভিডিঅ'টো আপলোড দিম। আৰু এইটো ভিডিঅ' কালি পৰিমাণে পাই যাব আপোনালোকে। এইটো ভিডিঅ'ত গোটেই খানা পিনা বা গোটেইখিনি যোগাৰ দেখাই আছোঁ আপোনালোকে। কি চিজাইছে এয়া? ধনিয়া? তো গাইছ, এয়া নদী, আৰু নদীটো পানীটো কমি গৈছে, মানে নদী পাৰতে এয়াই পুৰা ধনিয়া চিটি আছে একদম পুৰা। আৰু তাত পুৰা হাল চাল পাব নালাগে, মাটি ঢিলা হৈ আছে, কালি মাটি আৰু ধনিয়া চিটি দেখি হৈ যাব আৰু। আৰু ভিন্দুৱে পুৰা মাংস বনাত বিজি, একদম ভিন্দুৱে একদম খানাত বিজি আছে। আমি সদায় শ্বুটিঙত ব্যস্ত হৈ আছোঁ। খানাৰ আইটেম কি আজি বৰ্তমান? মাংস আছে, দালি আছে, ভাজা বাদাম না বাদাম খাই ভাল পাবে। আৰু এবাৰ শ্বুটিং হ'ব দলঙত, দলঙত শ্বুটিং হ'ব এবাৰ। আৰু দিনটো শ্বুটিঙত ব্যস্ত হৈ থাকি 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 এতিয়া হৈছে ভাত, আৰু বাকী এলেকা ভাত খাব গৈছে, আমিও খাম, খাই উঠি একদম ঘৰ যাম আৰু। ৰাতিয়ে হ'ল আজি দিনটোৰ মূৰত, এইবিলাক ভাত বিলাব আহি পেলাই দিনটোৰ মূৰত ভাত খাম এতিয়া, ৰাতিপুৱা পৰাই অহা নাই। ভাত বিলাই আছে, এতিয়া আমি ভাত খাম, ইফালে আছে। অঁ, আমি এতিয়া খাম দিনটোৰ মূৰত ভাত। আৰু এইটো ঢলপুৰ মন্দিৰ, ঢলপুৰ মন্দিৰৰ কাম এইটো মন্দিৰৰ পিছফালে মানে কৰি আছে। তো গধুল হ'ল, গধুল হোৱাৰ কাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ, ভিডিঅ' কামত লাগি থাকোঁতে ইফালে ইফালে দেখাব নোৱাৰিলোঁ। নেক্সট কেতিয়াবা আহিলে মন্দিৰটো একদম সম্পূৰ্ণকৈ দেখাই দিম। তো কাইছ, আজিলৈ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ' চাই আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো কোনোবা নতুনকৈ চাইছে দিয়ক ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজালত টেপ কৰিব। নেক্সট ভিডিঅ' আহি আছে গানটোৰ বিহাইণ্ড দ্য চিন, তো আপোনালোকে অপেক্ষা কৰক। তো আজিলৈকে এৰিলোঁ।